প্ৰেমিকাই এদিন প্ৰেমিকক সুধিলে, প্ৰেমিকা মোৰ বিয়া হৈ গ'লে কি কৰিবা তুমি? প্ৰেমিকে ক'লে, তোমাক পাহৰি যাম আকৌ। প্ৰেমিকে উত্তৰ দিলে, প্ৰেমিকাৰ উত্তৰ শুনি তাই খঙত অন্য দিশে মুখ ঘূৰালে। প্ৰেমিকজনে আৰু ক'লে, প্ৰেমিকে ক'লে, তুমিও মোক পাহৰি যাবা। সকলোতকৈ ডাঙৰ কথা, মই যিমান দ্ৰুতভাৱে তোমাক পাহৰি যাম, তাতকৈও বেছি দ্ৰুতভাৱে তুমি মোক পাহৰি যাবা। প্ৰেমিকে ক'লে, কেনেকৈ? প্ৰেমিকে প্ৰশ্ন কৰিলে। প্ৰেমিকজনে ক'বলৈ আৰম্ভ কৰিলে, মনলৈ আনা বিয়াৰ প্ৰথম তিনিদিন তুমি মোক এনেধৰণৰ আৱৰণৰ মাজত থাকিবা। শৰীৰত গহনাৰ ভৰ, মুখত মেকআপৰ প্ৰলেপ, চাৰিওফালৰ পৰা অহা কেমেৰাৰ ক্লাছ, মানুহৰ ভিৰ, তুমি বিচাৰিলেও হয়তো তেতিয়া মোৰ কথা মনলৈ আনিব নোৱাৰিবা। আৰু মই তেতিয়া তোমাৰ বিয়াৰ খবৰ পাই হয়তো কোনো বন্ধুৰ সৈতে উল্টা পাল্টা কিবা খাই পৰি থাকিম, আৰু অলপ পৰ পিছে পিছে তোমাক হৃদয়হীনা বুলি গালি দিম, আৰু পিছখনতে পুনৰ স্মৃতিৰ কথা মনত পেলাই বুকুত সাৱটি ধৰি কান্দিম। বিয়াৰ পিছৰে 15 দিনমান পিছত তুমি ব্যস্ত হৈ সময় কটাবা। জোঁৱাই আৰু মিঠাই টোপোলা হাতত লৈ আঠ মঙলা খাবা তথা বিভিন্ন আত্মীয় স্বজনৰ ঘৰলৈ যাবা। মোৰ কথা তেতিয়া তোমাৰ হঠাৎ মনলৈ আহিব, এই ধৰা স্বামীৰ হাতত ধৰা সময়ত, একেলগে বাইকত যোৱা সময়ত, আৰু মই তেতিয়া চিত্ৰময় হৈ ঘূৰি ফুৰিম। বন্ধুবিলাকে তেতিয়া ক'ব, বুজিছা দোষ, জীৱনত ভাল প্ৰেম পুৰা বুলি একোৱেই নাই, সকলো ধোকা। পিছৰ মাহত তুমি হনিমুনলৈ যাবা, নতুন ঘৰ সজাবা, ফেমিলি প্লেনিং আৰু স্বামীৰ সৈতে মিঠা মিঠা অভিমান কাজিয়া, তেতিয়া তুমি বিৰাট সুখত কটাবা। হঠাৎ মোৰ কথা মনলৈ আহিলে ভাবিবা, মোৰ সৈতে বিয়া নহয় বোধহয় ভালেই হৈছে। মই সেইদিনাখন দেউতা, মা, বন্ধু নাইবা আন কোনো বুজনি শুনি মোটামুটিভাৱে ভাল হৈ যাম। ঠিক কৰিছোঁ, এটা চাকৰি পাবই লাগিব, তোমাতকৈ সুন্দৰ ছোৱালী বিয়া কৰাই তোমাক দেখুৱাই দিব লাগিব। সকলোকে ক'ম তোমাক পাহৰি গৈছোঁ, কিন্তু তেতিয়াও মাজৰাতি তোমাৰ SMS বিলাক ওলাই পৰিম আৰু দীৰ্ঘশ্বাস এৰিম। পিছৰ দুবছৰত তুমি আৰু প্ৰেমিকা নাইবা নতুন কন্যা হৈ নাথাকা, মা হৈ যাবা। পুৰণা প্ৰেমিকৰ স্মৃতি, স্বামীৰ আদৰ, এইবিলাকতকৈও বাচ্চাৰ ডায়েবাৰ, বেজী, ঔষধ, এইবিলাকক লৈ বেছি চিন্তিত হৈ থাকিবা। অৰ্থাৎ তেতিয়া মই তোমাৰ জীৱনৰ পৰা মোটামুটি পাৰ্মানেণ্টলি ডিলিট হৈ যাম। ইফালে ময়ো এটা চাকৰি পাম, বিয়াৰ কথা চলিব ঘৰত, ছোৱালীও পচন্দ হ'ব, মই তেতিয়া ভীষণ ব্যস্ত। এইবাৰ সঁচাকৈ মই তোমাক পাহৰি যাম, মাথো ৰাস্তাই ঘাটে কেতিয়াবা দেখিলে তোমাৰ কথা মনলৈ আহিব, কিন্তু তেতিয়া আৰু দীৰ্ঘ চকু নাহে। তো এনেধৰণৰ ধুনীয়া চুটি গল্প পাই থাকিবৰ বাবে আমাৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি যাওক। ধন্যবাদ।